গাইজ আজিকালিৰ বাইকবোৰত কিমান ধুনীয়া ধুনীয়া ফিচাৰ্ছ দিছে ন তো তাৰ মাজতে এটা ফিচাৰ্ছ আমাৰ এই যি মোবাইল আছে মোবাইলো আমি বাইকত চাৰ্জ কৰিব পাৰোঁ লাইক বহুত দূৰলৈকে যদি ট্ৰিপত যাওঁ আমি মোবাইলৰ চাৰ্জ হে বাছ কেবলৰ পিনডাল লগাওক আৰু মোবাইল চাৰ্জ কৰক তো এই যিটো ফিচাৰ্ছ আছে অকল নতুন বাইকবিলাকতহে আছে পুৰণা বাইকত নাই তো মই এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম আপোনালোকৰ যিকোনো বাইকে নহওক কিয় কেনেকৈ আপোনালোকে নিজৰ বাইকত মোবাইল চাৰ্জ কৰিব পাৰিব চাওক ইয়াৰ কাৰণে এটা মডিউলৰ প্ৰয়োজন হ'ব এটা কিট লাগিব মই ডিছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে চাই ল'ব প্ৰথমতে বলক সেই কিটটো আমি আনবক্সিং কৰি লওঁ আৰু তাৰপিছত এইটো আমি বাইকত ইনষ্টল কৰিবলৈ গৈছোঁ আৰু বিশ্বাস কৰক ইয়াৰ প্ৰাইচ একেবাৰেই কম তো বলক আমি এইটো আনবক্সিং কৰি টেষ্ট কৰোঁ গাইজ এইটোৱে হ'ল কিটটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিলোঁ তো প্ৰথমতে এইটো আমি আনপেক কৰিবলৈ গৈ আছোঁ আৰু আনপেক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন কিট পাব য'ত দুটা USB পৰ্ট এটা ছুইচ দিয়া আছে বাছ আৰু দুটা তার আছে এই তার দুটা চাওক এটা পজিটিভ এটা নেগেটিভ এইটো ইনষ্টল কৰা একেবাৰে পানী খোৱাৰ দৰে সহজ বাছ আপোনালোকে আপোনালোকৰ বাইকত যিকোনো বাইকে নহওক কিয় ক'ত বেটাৰী থাকে সেইখিনি ওলাই ল'ব বেটাৰী কভাৰখন ওলাই লৈ তাতে চাব দুটা টাৰ্মিনেল আছে প্লাছ মাইনাছ পজিটিভ নেগেটিভ তো বাছ পজিটিভত পজিটিভ নেগেটিভত নেগেটিভ লগাই দিলেই হ'ল আৰু বেলেগ একো ঝামেলা নাই তাৰপিছত আপোনাৰ য'ত সুবিধা হয় এই যিটো পিন আছে যিটো কিট আছে তাতে ৰখাই দিব মানে ৰাখি দিলে আৰু য'ত এনেকুৱা ঠাইত ৰাখিব য'ত পানী নোসোমায় বাছ এইখিনি কাম কৰক আৰু তাৰপিছত বেটাৰী কভাৰ লগাই দিয়ক এইখিনি কৰিলে আপোনাৰ বাইক স্মাৰ্ট হৈ যাব চাওক এইটো মোবাইলৰ যিটো পিন আছে USB তো এইটো মই ইনচাৰ্ট কৰি দিলোঁ এতিয়া চাওক মোবাইলত লগাই এতিয়া দেখুৱাম আপোনালোকক মোবাইলটো চাৰ্জ পায় নে নাই চাওক এতিয়া চাব আপোনালোকে ছুইচটো দি দিলোঁ মই চৰি এয়া চাওক দেখিবলৈ পাইছেনে চাৰ্জ পাইছে এই চাওক চাৰ্জৰ ইয়াতে যিটো আছে ছুইচটো অফ কৰিলোঁ এই অন কৰি দিয়াৰ লগে লগে চাওক দেখিবলৈ পাইছে এয়াই আছিলে একেবাৰে ইজি চ' এই যিটো কিট আছে ইয়াৰ ডিছক্ৰিপশ্যনত লিংকটো থাকিব আপোনালোকে এবাৰ চেক আউট কৰি ল'ব প্ৰাইচ অতি একেবাৰেই কম লগতে ইজি টু ইনষ্টল চ' আপোনালোকে যদি বহুত দূৰত যায় বা যদি এই ফিচাৰ্ছটো আপোনালোকৰ যিকোনো পুৰণা বাইকতো যদি লাগে আপোনালোকে নিজে ক্ৰয় কৰি আনি এইটো নিজে ইনষ্টল কৰি ল'ব পাৰে চ' কেনেকুৱা লাগিছে ভিডিঅ'টো কমেণ্ট কৰি জনাব তো আজিলৈ ইমানে লগ পাইছোঁ নেক্সট ভিডিঅ'ত